নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতা চাওঁ আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, এই দৃশ্যটোলৈ আপোনালোকে ভালদৰে মন কৰক। এয়া হৈছে উন্নয়নৰ নমুনা। এইবাৰ অন কেমেৰাত খহি পৰিল 1,700 কোটি টকীয়া নিৰ্মীয়মান এখন দলং। এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিহাৰত। বিহাৰৰ ভাগলপুৰৰ খগৰীয়াত 1,700 কোটিৰো অধিক ব্যয়সাপেক্ষে নিৰ্মীয়মান অৱস্থাত আছে আগুৱানী চুলতানছ গংগা দলং। পিছে নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পূৰ্বেই আজি এটাৰ পিছত এটাকৈ ভাঙি বাগৰি পৰিল দলংখনৰ দুটা অংশ। দলংখন ভাঙি পৰাৰ এই সমগ্ৰ দৃশ্য বন্দী হৈছে কেমেৰাত। প্ৰকাশিত খবৰ অনুসৰি দলংখনৰ প্ৰায় 3 ফুট অংশ তললৈ বৈ যোৱা গংগা নদীত ভাঙি পৰে। বিগত এপ্ৰিল মাহতো ধুমুহাৰ ফলত দলংখনৰ কিছু ক্ষতিসাধন হৈছিল। খগৰীয়া, আগুৱানী আৰু চুলতানজৰ মাজৰ গংগা নদীত দলংখনৰ মাজৰ অংশ নিৰ্মাণ কৰি আছিল। লক্ষণীয়ভাৱে দুবছৰ পূৰ্বে দলংখনৰ এটা অংশ ভাঙি গৈছিল। বিহাৰত অৱশ্যে নিৰ্মাণৰত অৱস্থাতে দলংখন ভাঙি পৰাৰ ঘটনা এয়াই নতুন নহয়। ইয়াৰ পূৰ্বে 2022 চনৰ ডিচেম্বৰ মাহত বিহাৰৰ বেগুচৰাইৰ বুঢ়াগণ্ডক নদীত নিৰ্মাণ কৰা দলঙৰ এটা অংশও ভাঙি গৈছিল। দলংখনৰ মাজত ফাট মেলাৰ পিছতে দলংখনৰ 2 আৰু 3 নম্বৰ খুঁটা দুটা ভাঙি পৰিছিল আৰু তাৰ এমাহ পূৰ্বে নৱেম্বৰ মাহত মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ গৃহ জিলা নালন্দাত নিৰ্মাণৰত এখন দলং ভাঙি পৰাত এগৰাকী শ্ৰমিকৰ মৃত্যু হোৱাৰ লগতে আন এজন শ্ৰমিক আহত হয়। উদ্বোধনৰ পূৰ্বে কিষাণগঞ্জ আৰু চহৰাজা জিলাতো ভাঙি পৰিছিল নিৰ্মাণৰত দলং। পৰৱৰ্তী খবৰ, কেতিয়া ঘোষণা কৰা হ'ব হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ ৰিজাল্ট? এই সন্দৰ্ভত ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ মেগুৰ মন্তব্যৰ পিছতেই এইবাৰে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰি কয় যে আগন্তক এসপ্তাহৰ ভিতৰত, অৰ্থাৎ আগন্তক 7 দিনৰ ভিতৰত হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰা হ'ব। মাজুলীত এই মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, ৰাজ্যৰ সৰ্বসাধাৰণ জনতাৰ মূৰত পুনৰ পৰিল মূল্যবৃদ্ধিৰ ৰামটাঙোন। অতি সংগোপনে চৰকাৰে বৃদ্ধি কৰিলে পেট্ৰল আৰু ডিজেলৰ মূল্য। প্ৰতি লিটাৰ পেট্ৰলত 50 পইচা আৰু ডিজেলত বাঢ়িল 51 পইচাকৈ। আৰু তাৰ মাজত আহিছে আন এক বেয়া খবৰ, পুনৰ বৃদ্ধি হ'ব পেট্ৰল আৰু ডিজেলৰ মূল্য। ৰাজ্যত আকৌ বাঢ়িব পেট্ৰল ডিজেলৰ মূল্য। প্ৰতি লিটাৰ পেট্ৰলত বৃদ্ধি হ'ব 50 পইচাকৈ আৰু প্ৰতি লিটাৰ ডিজেলত বাঢ়িব 51 পইচাকৈ। সৰ্বসাধাৰণ জনতাৰ মূৰত পুনৰ পৰিব মূল্যবৃদ্ধিৰ ৰামটাঙোন। মঙলদৈত এই কথা ঘোষণা কৰিলে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। এই সন্দৰ্ভত মন্তব্য কৰি কয় যে দেশৰ 83% তেল আমদানি কৰা হয় বহিঃৰাষ্ট্ৰৰ পৰা আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ দাম বৃদ্ধি হ'লে দেশত মূল্যবৃদ্ধি হ'বই। তেলৰ দাম সমগ্ৰ দেশত একেৰখা চিন্তা চৰ্চা কৰিছে কেন্দ্ৰীয় চৰকাৰে। ইন্ধনক GST-ৰ আওতালৈ আনিব পাৰিলেই এয়া সম্ভৱ হ'ব, কিন্তু বিৰোধীৰ বাবে আমি এই কাম কৰিব পৰা নাই, সংবাদ মাধ্যমৰ সন্মুখত এই মন্তব্য কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, আকৌ বিপদত পৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী। 2014 চনৰ এক গোচৰত এইবাৰ বিপদত পৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী। পুৰণি গোচৰে লগ নেৰা হৈছে ৰাহুল গান্ধীক। এইবাৰ RSS সন্দৰ্ভত মন্তব্য কৰি বিপদত পৰিছে কংগ্ৰেছৰ যুৱৰাজ। ৰাহুল গান্ধীৰ বিৰুদ্ধে তোলা হৈছে মানহানিৰ গোচৰ। মানহানিৰ গোচৰৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আদালতত। মহাত্মা গান্ধীৰ হত্যাৰ সৈতে RSS জড়িত বুলি মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে ৰাহুল গান্ধীৰ বিৰুদ্ধে। 2014 চনৰ এখন ৰাজহুৱা সভাত এই মন্তব্য কৰিছিল ৰাহুল গান্ধীয়ে আৰু এই সন্দৰ্ভত RSSৰ সদস্য ৰাজেশ কুন্তয়ে গোচৰ তৰিছিল ৰাহুল গান্ধীৰ বিৰুদ্ধে।
উল্লেখযোগ্য যে 2019ত মোদীক চুৰ বুলি মন্তব্য কৰি ইতিমধ্যে আদালতৰ ৰুখত পৰিছে ৰাহুল গান্ধী। আৰু এইবাৰ পুনৰ 2014 চনৰ এক গোচৰত আদালতৰ মজিয়াত যাব লাগিব ৰাহুল গান্ধী। পৰৱৰ্তী খবৰ, বিজেপিত আৰম্ভ হৈছে খহনীয়া, এইবাৰ যোৰহাট জিলা বিজেপিত পদত্যাগৰ জোৱাৰ। যোৰহাট জিলা বিজেপিত পদত্যাগৰ জোৱাৰ। এসপ্তাহৰ ভিতৰত 9জনকৈ বিষয়ববীয়াৰ দলীয় পদবীৰ পৰা অব্যাহতি বিচাৰি পত্ৰ প্ৰেৰণ। বিতৰ্কই যেন লগ এৰা নাই বিজেপি দলটোক, সম্প্ৰতি পদত্যাগৰ জোৱাৰ উঠিছে যোৰহাট জিলা বিজেপিত। জিলা সমিতিৰ অন্যতম গুৰুত্বপূৰ্ণ বিষয়ববীয়া অনিৰুদ্ধ কাশ্যপে পদবীৰ পৰা অব্যাহতি বিচাৰি সভাপতিলৈ পত্ৰ প্ৰেৰণ কৰিছে আজি। লক্ষণীয় যে অনিৰুদ্ধ কাশ্যপ জিলা তথ্য আৰু মিডিয়া কোষৰ আহ্বায়ক আছিল। পৰৱৰ্তী খবৰ, এতিয়াও শান্ত হোৱা নাই অসমৰ চুবুৰীয়া ৰাজ্য মণিপুৰ। গোষ্ঠীগত সংঘৰ্ষক লৈ আজি উত্তপ্ত হৈ আছে চুবুৰীয়া ৰাজ্যখন। আৰু হিংসা জৰ্জৰিত মণিপুৰত এতিয়া অভাৱ হৈছে দৈনন্দিন ব্যৱহৃত সামগ্ৰীৰ। প্ৰায় প্ৰতিটো বস্তুৰ দাম দুগুণলৈ বৃদ্ধি পাইছে। প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছেগৈ প্ৰায় 200 টকা পৰ্যন্ত। হিংসা জৰ্জৰিত মণিপুৰত দুৰ্বিষহ পৰিৱেশ। দৈনন্দিন ব্যৱহৃত সামগ্ৰীৰ আকাশলংঘী মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে ৰাজ্যখনৰ সাধাৰণ জনতাক। প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছেগৈ প্ৰায় 200 টকা পৰ্যন্ত। জীৱনদায়িনী ঔষধ বিচাৰি হাহাকাৰ কৰিছে সাধাৰণ জনতাই। প্ৰায় প্ৰতিটো বস্তুৰে দাম দুগুণলৈ বৃদ্ধি পাইছে। প্ৰতি কিলো চাউলৰ দাম 30 টকাৰ পৰা 60 টকালৈ বৃদ্ধি পাইছে। পিঁয়াজৰ দাম প্ৰায় 80 টকা হৈছে, আলুৰ দাম 40 টকা পৰ্যন্ত হৈছেগৈ। আৰু প্ৰায় সংখ্যক এটিএমত ধন নথকাৰ বাবে বিপদত পৰিছে ৰাজ্যখনৰ সাধাৰণ জনতা। উল্লেখযোগ্য যে মৈতে আৰু কুকি সম্প্ৰদায়ৰ মাজত হোৱা সংঘৰ্ষই ক্ৰমান্বয়ে ভয়ংকৰ ৰূপ লৈছে চুবুৰীয়া ৰাজ্য মণিপুৰত। আৰু ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হৈ পৰাত প্ৰয়োজনীয় সা সামগ্ৰী মণিপুৰলৈ যোৱাত ব্যাঘাত জন্মিছে, যাৰ পৰিপ্ৰেক্ষিতত ইয়াৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাজ্যখনৰ সাধাৰণ জনতাই। পৰৱৰ্তী খবৰ, দেহ কঁপাই যোৱা উৰিষ্যাৰ ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ CBI তদন্ত ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ। আজি সংবাদ মাধ্যমৰ আগত এই কথা জনায় কেন্দ্ৰীয় ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে। উৰিষ্যাৰ সেই ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ CBI তদন্ত ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ। ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে আজি জনালে এই কথা। উল্লেখযোগ্য যে উৰিষ্যাৰ এই ভয়ংকৰ দুৰ্ঘটনাত প্ৰায় 300জন লোকৰ মৃত্যু হৈছিল আৰু 1000ৰো অধিক লোক আহত হৈছিল।